ভাৰতীয় জনতা পাৰ্টীৰ বাবে দুহেজাৰ চৌব্বিছ চনতকৈ আটাইতকৈ স্মৰণীয় বৰ্ষ একোৱেই থাকিব নোৱাৰে আমাৰ অগ্ৰজসকলে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ বাবে আন্দোলন কৰিছিল আমাৰ অগ্ৰজসকলে কৰ সেৱা কৰি ৰাম মন্দিৰৰ সপোন দেখিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিশাল নেতৃত্বত অহা বাইছ জানুৱাৰী তাৰিখে আমি ভাৰতীয়সকলে পাঁচ ছ বছৰৰ গোলামীৰ পৰা আঁতৰি আহি আমি ৰাম ৰাজ্য প্ৰতিষ্ঠাৰ দিশত আকৌ এবাৰ অগ্ৰসৰ হ'ম বাইছ জানুৱাৰী দিনটো পাঁচ ছ বছৰৰ গোলামীৰ শৃংখল ভাঙি স্বাধীনতাৰ এক অনন্য সোৱাদ আমাক আনি দিব বাইছ জানুৱাৰী দিনটো আমি এক গাম্ভীৰ্য আৰু কৃতজ্ঞতাৰে পালন কৰিব লাগিব অসমীয়া জাতি ভাৰতৰ সনাতন সভ্যতা আৰু ভাৰতীয় সংস্কৃতি সদায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি কৃতজ্ঞ হৈ থাকিব পাঁচশ বছৰৰ গোলামীৰ শৃংখল ভাঙি আমাক স্বাধীনতাৰ সোৱাদ দিয়াৰ বাবে মই ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক অনুৰোধ কৰিম বাইছ জানুৱাৰীৰ দিনটো আমাৰ প্ৰত্যেকৰে ঘৰত অসমবাসীৰ ঘৰত আমি একোটা একোটাকৈ চাকি আমি চাকি প্ৰজ্বলিত কৰি আমি ৰাম ৰাজ্যৰ আহ্বান কৰিম আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আমি কৃতজ্ঞতাৰে সৈতে উপচাই দিম বাইছ জানুৱাৰী দিনটো আমি স্মৰণীয় কৰি ৰাখিম একৈছ জানুৱাৰী দিনটোত যুৱ মৰ্চাই বিভিন্ন ধৰণৰ কাৰ্যসূচী ল'ব তাক আমি সফল কৰিম আৰু সোতৰ ওঠৰ ঊনৈছ বিছ এই চাৰিওটা দিনে অসমৰ প্ৰতিটো ধাৰ্মিক স্থলীত যি ধৰ্মৰে নহওক প্ৰত্যেকটো ধৰ্মৰ উপাসনাস্থলীত আমি স্বচ্ছ ভাৰত পালন কৰিম আমি সকলোৱে ষোল্ল সোতৰ ওঠৰ ঊনৈশ আমি এই চাৰিওটা দিন আমি যি ধৰ্মৰে নহওক কিয় প্ৰতিটো ধৰ্মৰ উপাসনা স্থলীত আমি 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 এই ৰাম ৰাজ্যৰ আহ্বান জনাই আমি স্বচ্ছ ভাৰতৰ কাৰ্যসূচী ৰূপায়ণ কৰিম বিছ তাৰিখে আমি সমগ্ৰ ৰাজ্যৰ নামঘৰত আকৌ এবাৰ ভাদ মাহৰ নাম পালন কৰিম আমি যেনেকৈ ভাদ মাহত আমি নাম পালন কৰোঁ বিছ তাৰিখে আমি নাম পালন কৰিম একৈছ তাৰিখে আমি যুৱ মৰ্চাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিম আৰু বিছ তাৰিখে আমি একোটাকৈ আমাৰ ঘৰত প্ৰদীপ জ্বলাই আমি ৰাম ৰাজ্যৰ আহ্বান জনাম প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক ধন্যবাদ জনাম আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ